সেই অনলাইন ট্রেডিংত আপুনি ধন বিনিয়োগ কৰিছে বুলি এটা কথা ওলাই আছে, কিমান দূৰ সেইখিনি কৰিছে? সেইটো কালি আজি ৰাতিপুৱা মই প্ৰথমতে এটা হোৱাটছআপ গ্ৰুপত দেখিলোঁ। হোৱাটছআপ গ্ৰুপত মানে আমাৰ ডিব্ৰুগড়ৰ এজন কৈলাশ ডাগৰীয়া বুলি এজন স্বয়ম্ভূ সাংবাদিক বুলি ক'ব লাগিব, এটা সাংবাদিকো নহয়, এটা হোৱাটছআপ গ্ৰুপত মোৰ নামটো আৰু এজন ডক্টৰৰ নামটো লিখিলে যে 25 লাখ টকা বিনিয়োগ কৰিছে বুলি। মই প্ৰথমতে কৈলাশ ডাগৰীয়া ফোন কৰি লওঁ দেই আপোনালোকক, তেখেত হৈছে ডিব্ৰুগড় মাৰোৱাৰ সমাজে তেখেতে কুকৰ্মৰ কাৰণে ইতিমধ্যে বহিষ্কাৰ কৰি থৈছে। তেওঁ এগেইনষ্টে অনেক অভিযোগ আছে, মহিলাক যৌন নিৰ্যাতন কৰা কেছো তেওঁৰ বিৰুদ্ধে চলি আছে। গতিকে তেনেকুৱা এজন কুখ্যাত মানুহে কি উদ্দেশ্যে দিছে নাজানো। তাৰপিছতে মই সেইটো দেখিলোঁ, তাৰপিছত সেই বাতৰিটো সেই খবৰটো তেওঁ যিটো হোৱাটছআপ গ্ৰুপত দিছে, তেওঁ সেই গ্ৰুপটোত প্ৰায় 1000মান মানুহ আছে। সেই মানুহবিলাকৰ পৰা হয়তো সেই গ্ৰুপত থকা কোনোবা মানুহৰ থ্ৰুৱেদি হয়তো নিউজ চেনেলত কথাটো ওলাইছে। আৰু তাৰপিছত লগে লগে মই কথাটো আচৰিত হ'লোঁ, আচৰিতে মই থানাত এটা FIR লজ কৰিলোঁ তেওঁৰ বিৰুদ্ধে। এইটো FIR কপি, এইটো ৰিচিভ কৰি দিছে থানাত FIR, তেওঁ দিয়া নিউজটো, এইটো মই প্ৰিণ্টাৰ উলিয়ালোঁ। প্ৰিণ্টাৰ উলিয়াই পেলাই মই এইটো FIR এটা লজ কৰিলোঁ আৰু কাইলৈ মই এই বিষয়ে এটা আদালতত এটা মানহানি গোচৰ কৰিলোঁ। এতিয়া চেনেলটোত কৈ আছে যে তেওঁ মানে হোৱাইট মনি দিছে, একাউণ্ট ট্ৰেঞ্চফাৰ হৈছে, মোৰ একাউণ্টৰ পৰা এটা বহুত সংখ্যক টকা, এটা 25 লাখ নে কিমান টকা একাউণ্ট ট্ৰেঞ্চফাৰ হৈছে বুলি কৈছে। প্ৰথম কথা হ'ল একাউণ্টত ইমান টকা নাই, আৰু দ্বিতীয় কথা হৈছে একাউণ্ট যদি ট্ৰেঞ্চফাৰ হৈছে পাছবুকটো দেখোন পুলিচে চালেই গম পাব একাউণ্ট ট্ৰেঞ্চফাৰ হৈছে নেকি। গতিকে তেওঁলোকে কৈছে যে তেওঁ ভিক্টিমাইজ হৈছে, তেওঁ ভিক্টিমাইজ কৰা হৈছে, তেওঁ একাউণ্টৰ পৰা তেওঁলোকে কিবা কৰি ইমান টকা তেওঁ একাউণ্টৰ পৰা লৈ গৈছে। সেইটো মিছা কথা, মোৰ একাউণ্টৰ পৰা কোনো একাউণ্ট ট্ৰেঞ্চফাৰ তেওঁলোকৰ একাউণ্টলৈ হোৱা নাই। আৰু মষ্ট প্ৰবেবলি মই তেওঁলোকৰ নামটো লোৱা এটা কথা হ'ব পাৰে, কাৰণ তেওঁলোকৰ এটা হেৰি হৈছিলে, মেডিচিন কোম্পানী এটা আজি কিছুমাহৰ আগতে খুলিছিলে, অৱশ্যে সেইটো চুমি ককাই ৰাজীৱে খুলিছিলে। ৰাজীৱৰ লগত চিনাকি, তেওঁ ৰাজীৱ MR আছিলে, ৰাজীৱ 10 বছৰমান সি MR কাম কৰিছিলে, গতিকে MR হিচাপে ৰাজীৱৰ লগত চিনা পৰিচয় এটা আছে। গতিকে সি মাতিছিলে লঞ্চিং চেৰিমনিলৈ, মোকে নহয় বহুতক মাতিছে। ডিব্ৰুগড়ত দেখিছে যে নাৰ্ছিং হোম, কেতিয়াবা নতুন নাৰ্ছিং হোম খোলে, তাৰপিছতে ধৰক লেবৰেটৰী খোলে, তাৰ লঞ্চিং চেৰিমনিলৈ আমাক মাতে ডিনাৰ বা লাঞ্চৰ কাৰণে। কোনোবা দোকান বা কাপোৰৰ দোকান খুলিলে বা কোনোবা শ্ব'ৰুম খুলিলেও মাতে, মানুহে মাতে যাওঁ। গতিকে তেনেভাৱে গৈছোঁ লঞ্চিং চেৰিমনিলৈ, আৰু যাওঁতে তাত তেওঁলোকে মোক গামোচা এখন পিনে সম্বৰ্ধনা জনাইছে আৰু দুআষাৰ ক'বলৈ কৈছে। মই তেতিয়া কৈছোঁ যে এজন অসমীয়া যুৱকে এটা ব্যৱসায় কৰিছে, আমি ভাল পাইছোঁ, তেওঁক শুভেচ্ছা জনাবৰ কাৰণে আহিছোঁ। আৰু দ্বিতীয়তে বৰ্তমান ঔষধৰ যি দাম যথেষ্ট দাম, গতিকে তেওঁলোকে কম দামত গুণগতভাৱে ভাল ঔষধ দিবলৈ যত্ন কৰক, সমাজৰ বাবে কিবা এটা ভাল কাম এটা কৰক। আৰু সেই অনুষ্ঠানটোত ধৰক ড্ৰাগ ইন্সপেক্টৰ নিজে উপস্থিত আছে, তাৰপিছতে বিশ্ববিদ্যালয়ৰ এজন অধ্যাপক আছে যিজনক ৰাজীৱে তেওঁ মেণ্টৰ বুলি চিনাকি কৰি দিছে, তাৰপিছতে ধৰক এটা ইউটিউবাৰ এজনো আছে, অসমৰ বিখ্যাত ইউটিউবাৰ এজন, আৰু ভালেখিনি মানুহ আছে। সেই যে ফটোখন মোৰ তাত ওলালে, সেই ফটোখন মই দেখিছোঁ আজি কেইদিন বা কিমান ছ'চিয়েল মিডিয়াত মানে চাৰ্কুলেট হৈ আছে যে ডাক্তৰ তেওঁলোকৰ লগত জড়িত হৈ আছে। এইটো সেইদিনাখন এজনে মই ফোন কৰোঁতে ক'লোঁ যে চাওক, কাৰোবাৰ বিয়া খাবলৈ গৈছোঁ, বিয়াৰ 6 মাহৰ পিছত 1 বছৰৰ পিছত তেওঁ কিবা এটা অপকৰ্ম কৰিলে, তেওঁ পত্নীক যৌতুকৰ ঘটনা হত্যা কৰিলে বা কিবা কৰিলে, সেই বিয়া খাবলৈ যোৱা মানুহজন তাৰ বাবে জগৰীয়া হ'ব নেকি, কথাটো তেনেকুৱা। গতিকে তেনে সেই যে ফটোখন আছিলে সেইটো কথা আঁত ধৰি, আৰু বাকী যিকেইজন ডক্টৰৰ নাম আছে তেওঁলোকো সেই অনুষ্ঠানটোলৈ যোৱা ডক্টৰ, সেই কথাটো আঁত ধৰি হয়তো এই বস্তুটো তেওঁলোকে মনে সাজি লৈছে যে এওঁলোকৰ ইমান টকা ইনভেষ্টমেণ্ট আছে। গতিকে আৰু তেনেকুৱা এটা হেৰিয়াত ইনভেষ্টমেণ্ট কৰিবলৈ আমিওতো ইমান দুৰ্ভাগ্য নহয় যে ঘপকৈ কোনোবাই ক'লেই পইচা ইনভেষ্ট কৰি দিম। আৰু সেইকাৰণে এইটো ঘটনাটো বস্তুটো দেখি পেলাই মই লগে লগে FIR এটা লজ কৰিছোঁ পুলিচ থানাত বিৰুদ্ধে, আৰু কাইলৈ সেইটো আদালততো এটা গোচৰ কৰা হ'ব, মানহানি গোচৰ। বিষয়টো আপুনি আৰক্ষীৰ লগত যোগাযোগ কৰিছিলে নেকি? আৰক্ষীক মই ইতিমধ্যে জনাইছোঁ যে এনেকুৱা এটা ওলাইছে বুলি, আৰক্ষীক ইতিমধ্যে জনাইছোঁ আৰু ইতিমধ্যে FIR লজ কৰিছোঁ, আৰক্ষীয়ে গম পাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।